আটাইলৈ নমস্কাৰ। বহুদিনৰ মূৰত আজি এখন কিতাপৰ কথা ক'ব ওলাইছোঁ। কিতাপখনৰ নামটো ভাৰতৰ স্বাধীনতা সংগ্ৰামত অসমৰ অৱদান, সংঘাত আৰু সহযোগিতাৰ ইতিহাস। লেখক লক্ষ্মীনাথ তামুলী। মোৰ হাতত থকা এই গ্ৰন্থখন, মানে এই কিতাপখন 2020 চনৰ ভৱানী প্ৰকাশনে চৰি 2010 চনৰ ভৱানী প্ৰকাশনে প্ৰকাশ কৰা। আৰু এই গ্ৰন্থখন আচলতে প্ৰথমতে প্ৰকাশ হৈছিলে 1988 চনত, 1988ত, যথেষ্ট আগতে লিখা কিতাপ। কিন্তু কিতাপখন আমাৰ ইতিহাসৰ ছাত্ৰ ছাত্ৰীসকল বা ইতিহাস পঢ়ি ভাল পোৱা মানুহখিনিৰ বাদেও বাকী লোকসকলেও পঢ়ি ভাল পাব বুলি মই ভাবোঁ। যদিও গ্ৰন্থখনৰ বহু কথা, এতিয়া বহু সিদ্ধান্ত এতিয়া সলনি হ'ব পাৰে, অৱশ্যে লেখকে নিজে সেই কথা লিখিছে। তেওঁ গ্ৰন্থখন সংশোধনী ৰূপত লিখিবলৈ চেষ্টা কৰাৰ কথা তেওঁৰ দ্বিতীয় সংস্কৰণৰ আগকথাত লিখিছে। যি নহওক, আচল কথাটো হ'ল এই কিতাপখন এখন অসমৰ, আধুনিক অসমৰ ইতিহাস সম্পৰ্কে গুৰুত্বপূৰ্ণ কিতাপ। আটাইতকৈ মজাৰ কথাটো হ'ল, মানে ইণ্টাৰেষ্টিং কথাটো হ'ল এইটোৱে যে গ্ৰন্থখনত পাতনিৰ পৰিৱৰ্তে বুলি প্ৰখ্যাত ইতিহাসবিদ হেৰম্বকান্ত বৰপূজাৰীৰ এখন চিঠি উল্লেখ আছে। আৰু বহুতে হয়তো জানে হেৰম্বকান্ত বৰপূজাৰীৰ আৰু লক্ষ্মীনাথ তামুলীৰ মাজত এক ধৰণৰ বৌদ্ধিক বিতৰ্ক হৈছিলে, ইতিহাস ইতিহাসৰ দৃষ্টিভংগী, ইতিহাসৰ লেখামেলাক লৈ। সেয়া গ্ৰন্থ আকাৰে প্ৰকাশো পাইছে। যি নহওক, এই গ্ৰন্থখনৰ নেপথ্যৰ কিছু কথা বুলি লেখকে লিখিছে 1988ত। তেতিয়াই তেওঁ লিখিছিলে, বিনম্ৰ চিত্ৰে জনাওঁ যে গ্ৰন্থখনত আমি প্ৰকাশ কৰা মতামত আৰু মূল্যাংকনসমূহেই অন্তিম সিদ্ধান্ত নহয়। বিৱৰ্তিত আৰ্থসামাজিক ব্যৱস্থাত জীৱন, জগত আৰু সমাজ সম্পৰ্কে মূল্যবোধৰো পৰিৱৰ্তন অৱধাৰিত ঘটনা। সেয়েহে ঐতিহাসিক পণ্ডিতমণ্ডলীৰ মতে চূড়ান্ত ইতিহাস মানৱ জীৱনত ৰচনা কৰাটো অসম্ভৱ কথা। গতিকে লেখকে 1988তে সেই কথাটো লিখি থৈ গৈছিলে। আৰু সেইকাৰণে এতিয়া আমি যদি 1988ৰ পৰা এতিয়ালৈকে চাওঁ, বহু বছৰ, 45 ইয়েৰ্ছ, প্ৰায় আধা শতিকা দীঘলীয়া সময়। এই দীঘলীয়া সময়ত ইতিহাসৰ অধ্যয়ন সম্পৰ্কে দৃষ্টিভংগী যথেষ্ট সলনি হৈছে। তাৰপিছতো এই গ্ৰন্থখনত যিখিনি কথা লিখা আছে, সেই গোটেই কথাখিনি আমি ইতিহাসৰ ছাত্ৰ হিচাপে বা যিকোনো সাধাৰণ মানুহ এজনৰ বাবে গুৰুত্বপূৰ্ণ বুলি বিবেচিত। আৰু আটাইতকৈ ডাঙৰ কথাটো হ'ল, গ্ৰন্থখনৰ যিটো গদ্য, গদ্যশৈলীটো, সেইটো খুব আকৰ্ষণীয়। আৰু যিহেতুকে এইখন এখন টেক্সট বুক বুলি গণ্য কৰা নহয়, পাঠ্যপুথি বুলি গণ্য নকৰে, সেইকাৰণে বহু ছাত্ৰ ছাত্ৰীয়ে এই গ্ৰন্থখন নপঢ়ে। অৱশ্যে মই মোৰ ছাত্ৰ ছাত্ৰীসকলক এই গ্ৰন্থখন পঢ়াৰ পৰামৰ্শ দিওঁ। ইয়াৰ যিটো কণ্টেণ্টলৈ যদি আমি যাওঁ, প্ৰথমতেই মানে শব্দবিলাক চাব। প্ৰস্তাৱনা, দুৱাৰদুলিৰ পৰা পদূলিলৈ। তাৰপিছত 30 বছৰীয়া ৰণ, পিয়লিৰ পৰা পিয়লিলৈ, হাতীৰ গাত তৰাৰ ফৰ্মুটি। তাৰপিছত 1830 চনৰ বিদ্ৰোহ, কেৰকেটুৱা ভাওনা, সাম্ৰাজ্যবাদৰ পৰ্বতীয়া নিগনি নিধন অভিযান। তাৰপিছত 1857, সোণৰ ৰূপৰ ধোৱা খোৱাত বিদ্ৰোহৰ জুই। এই শব্দ বাক্যবিলাক আমাৰ বহুতৰে পৰিচিত নহয়। এই গোটেইবিলাকৰ এটা এটা কণ্টেক্সট আছে, আৰু গ্ৰন্থখন পঢ়িলে সেই কথাখিনি আমি ধৰিব পাৰোঁ। কৃষক বিদ্ৰোহৰ কথা আলোচনা আছে, ৰাজৰ বিৰুদ্ধে ৰাইজ, সাম্ৰাজ্যবাদৰ শোষণৰ নেমু চেপাত বিপৰ্যস্ত কৃষক, নেমু চেপাত, এটা কেনে সুন্দৰ উপমা। চ' আমাৰ ছাত্ৰ ছাত্ৰীসকলে, বা বিশেষকৈ ছাত্ৰ ছাত্ৰীসকলে, বা বুলি নকওঁ আৰু, এনেকুৱা ধৰণৰ কথাবিলাক অলপ চাব পাৰে। পৰীক্ষাত যদি উত্তৰবিলাক লিখোঁতে অলপ আকৰ্ষণীয়কৈ লিখিব বিচাৰে, এই কিতাপখন পঢ়িলে তেওঁলোকৰ লাভ হ'ব।
ফুলগুৰিৰ কথা লিখিছে ইয়াতে, বিখ্যাত ফুলগুৰি ধেৱা। বিশুদ্ধ কৃষকৰ প্ৰথম বিস্ফোৰণ, শোষণৰ বিৰুদ্ধে বিস্ফোৰিত নামনি অসম। এই বাক্যটো বা এই মানে শব্দাংশ পঢ়াৰ পিছতে এক ধৰণৰ আকৰ্ষণ অনুভৱ কৰা যায়। আমাৰ যিবিলাক জেনেৰেল প্লেইন টেক্সট বুক থাকে, সেইবিলাকত যিটো এটা ষ্টেণ্ডাৰ্ডাইজড লেংগুৱেজ এটা লিখা হয়, বহু পৰিমাণে অলপ ছাত্ৰ ছাত্ৰীসকলে আমনিও পায় কেতিয়াবা কেতিয়াবা, মই নিজেও পাওঁ। তাৰপিছত ইংৰাজৰ শাসনৰ শীতল চাপ পথ আৰু পথিক, তেওঁৰ টাইটেলবিলাক কিমান মানে সুন্দৰ। অগ্ৰজৰ ৰাজভক্তিত অৰ্থ আৰু অনৰ্থ, মই উদাহৰণ হিচাপে কেইটামান কৈ গৈছোঁ। অসমীয়া মধ্যবিত্ত শ্ৰেণীৰ উত্থান, কলত থোকা থোকাত কল, কিতাপখন পঢ়িলে আইডিয়াবিলাক হ'ব। দেন জাতীয়তাবাদৰ ফেহুজালি, বিশ্বযুদ্ধৰ অভিজ্ঞতা, একে গছৰ বহু ছাঁ ইত্যাদি। লাইক অসমত মহাত্মা, মৰিজাজিত বানপানী, অসহযোগৰ ৰাগীত বিপৰ্যস্ত কানি ভাং মদ, হিংসাৰ কাৰাত হ'ল অহিংসা নিৰুদ্ধ। আইন অমান্য আন্দোলন চেপ্তাৰটোত তেওঁ মাজৰাতিৰ স্বাধীনতাৰ জন্ম বেদনাৰ হৰ্ষ বিষাদ, স্বাধীনতাৰ লুনীয়া স্বাদ বিস্বাদ, এনেকুৱা ধৰণৰ শব্দাংশৰে চেপ্তাৰবিলাকৰ নাম দিছে। 42ৰ বিস্ফোৰণ, স্বাধীনতা ধন নতুবা মৰণ, অসমত সত্যাগ্ৰহৰ দেউধানি নৃত্য, মানে তুলনাটো চিম্বলিজিমটো সাংঘাতিক। সেইকাৰণে আমি এইবিলাক পঢ়িলে, এনেকুৱা ধৰণৰ কিতাপ পঢ়িলে এটা আইডিয়া হয় আচলতে আমি আমাৰ ইতিহাসৰ গদ্য কি পৰ্যায়ত যাব পাৰে। আৰু লেখকে সেই সময়তে ডাঙৰ কাম এটা কৰিছিলে, আচলতে এক ধৰণৰ এক্সপেৰিমেণ্ট বুলিও ক'ব পাৰি হয়তো। আৰু সেইকাৰণে এই গ্ৰন্থখনৰ মূল্য এতিয়াও আছে। আমি আগতেই কৈছোঁ যে এই গ্ৰন্থখনৰ সকলো কথাই, সকলো সিদ্ধান্তই শেষ সিদ্ধান্ত নহয় বা আমি শেষ সিদ্ধান্ত বুলি গ্ৰহণ কৰিব গ্ৰহণ কৰাৰ প্ৰয়োজনো নাই। ইনফেক্ট লেখকে নিজেই সেই কথা স্বীকাৰ কৰিছে। আৰু এতিয়া ইমান বছৰৰ পিছত বহু কথা হয়তো সলনি হৈছে, তাৰ পিছতো কিন্তু এই গ্ৰন্থখনে আমাক আধুনিক অসমৰ ইতিহাসত বিষয়ে, বিশেষকৈ ভাৰতৰ স্বাধীনতা সংগ্ৰামত অসমৰ অৱদানৰ বিষয়ে এটি ধাৰণা দিব পাৰে আৰু ভাল ধাৰণা দিব পাৰে। আৰু লেখকে যথেষ্ট আচলতে তথ্য ব্যৱহাৰ কৰি এই গ্ৰন্থখন লিখি উলিয়াইছে। ইয়াত তথ্যবিলাকৰ তেওঁ ৰেফাৰেঞ্চবিলাক দিছে। আমাৰ ৰেফাৰেঞ্চবিলাক চালেও আমাৰ ধাৰণা এটা হ'ব আচলতে এখন এই গ্ৰন্থখন প্ৰস্তুত কৰোঁতে তেওঁ কোনবিলাক গ্ৰন্থ ব্যৱহাৰ কৰিছে। আমি যদি কোনোবাই ৰিচাৰ্চ কৰোঁ, সেই গ্ৰন্থবিলাক পুনৰবাৰ পঢ়ি চাব পাৰোঁ। ধন্যবাদ।